কৃষ্ণ নাম ঘোষ। হে ৰাম শুকনি গদতি শুনাহো ভদাৰণাতি বিশ্বৰূপে হি অংগীকাৰ কৰিয়াতি দেৱগণে বৰিলা ভৈলন্ত পুৰোহিত কৰিলান্ত কাৰ্য যত গুৰুৰ বিহিত অসুৰ ৰক্ষা কৰে শুকৰ বিদায় তাক নষ্ট কৰিবা দিলন্ত উপায় নাৰায়ণক বচ দিলন্ত বাখবক যাক পায়াইন্দে হব জিনিলা দৈত্যক কোনো তুই লোকৰ লক্ষ্মী পায়া সুৰপতি কৃষ্ণৰ প্ৰসাদে হবে তৰিলা বিপতি হেন শুনি পৰীক্ষিতে পুচন্ত শোকত কহিও বান্ধৱ গুৰু মহাভাগৱত তুমি বিনে মোৰ প্ৰাণ বন্ধু নাহি আন কৰায়ো কমুক কৃষ্ণ কথা মধুপান কৰি কথা ৰখে মূৰণি মজিল চিত্ৰ মৰাৰ মুখত যেন ঢালিলাই অমৃত নাৰায়ণক বচক পায়া শশীপতি লীলায়ে দৈত্যক জিনি সাধিলা জয়তী হে ৰাম সেহি কবচৰ কথা মোক কহিউক চৰণে শৰণ লৈলো নিস্তাৰিও মোক ৰাজাৰ বচনে শুক ভৈলা আনন্দিত সাক্ষীয়া বুলন্ত শুনা ৰাজা পৰীক্ষিত পুৰোহিত শুয়া বিশ্বৰূপ মহামতী সাৱধানে পুছে হেন বাখবক প্ৰতি নাৰায়ণক বচ কহিলা সাৱহিতে তাক এবে কহো ৰাজা শুনাহে কচিতে বিশ্বৰূপ বদতি শুনিও হৰি হয় যদি অকস্মাৎ আখি মিলে মহাভয় হস্তপদ পক্ষালিয়া উত্তৰৰ মুখে উখ হস্তে আচমন কৰি মহাসুখে মূল মন্তে অংগ ন্যাস কৰ ন্যাস কৰি পুচি সংযমন হুয়া মাধৱক স্মৰি নাৰায়ণক বচক কৰিবে ধাৰণ অনায়াসে হৈব ঘোৰ ভয় নিবাৰণ পদ জানুৰু
উদৰ হৃদিত উৰুস্থলে মূলে হীৰা যথাক্ৰমোদিত। হৰি ওম তৎসৎ। প্ৰণবাদিয়স্তাক্ষৰ মন্ত্ৰ মহাৰংগে ন্যাস কৰিবে ক জানা হেহি হব অংগে। ওম নমো ভগৱতে বাসুদেৱায়। দ্বাদশ অক্ষৰ মন্ত্ৰ তাতয় অনন্তৰ ন্যাসিবে ক অংগুলিৰ পূৰ্বে নিৰন্তৰ। সিদ্ধি হীৰকৰ মধ্যে শিখাত নেত্ৰত শৰীৰৰ সন্ধিস্থানে এহি ক্ৰমমত। নমো নাৰায়ণ। খৰক্ষয় মন্ত্ৰ ন্যাস কৰি শুদ্ধ মন মকাৰ অক্ষৰে কৰিবে কদিগ বন্ধন। আপোনাক ঈশ্বৰ ৰূপে ধ্যান কৰি এহি মন্ত্ৰ উচ্চাৰিব মাধৱক স্মৰি। মোৰ সৰ্বৰক্ষা কৰন্তু কদেৱ হৰি গৰুৰ পৃষ্ঠত পাদ পদ্ম যুগ ধৰি। খৰ্গ চৰ্ম শংখ গদা বাণ আৰু পাশ ধনু ধৰি অস্ত ভুজ জগত নিবাস। জলে জল জন্তু বৰুণৰ পাশ হন্তে মোক ৰাখোঁতোক মৎস্যৰূপী ভগৱন্ত। হে ৰাম স্থলে ৰাখোঁতোক ত্ৰিবিক্ৰম যে বামন আকাশত বিশ্বৰূপে কৰোক ৰক্ষণ। দুৰ্গম দাৰুণ বন সংকট সংগ্ৰামে মোক ৰক্ষা কৰন্তোক নৰসিংহ নামে। ৰাখোঁতোক যজ্ঞৰূপী বৰাহে পথত যিটো ধাৰিলা ভূমি জপলয় জলত। পৰশুৰামে ৰাখোঁতোক গিৰি শিখৰত শ্ৰীৰাম লক্ষ্মণে ৰাখোঁতোক প্ৰবাসত। হে ৰাম অবিচাৰ মন্ত্ৰ যত অনুপ্ৰমাদত নাৰায়ণে তাত মোক ৰাখোঁতো সতত। সৰ্বত্ৰ ৰাখোঁতো মোক নৰ কৃপাময় যুগ ভস্ত হন্তে ৰাখোঁতোক দন্তাতেয়। কপিলে ৰাখোঁতোক মোক কৰ্ম বন্ধনত সনত কুমাৰে মোক ৰাখোঁতো কামত। দেৱহেলনত ৰাখোঁতোক হয়গ্ৰীৱ কৃষ্ণ পূজা শ্ৰীদ নাৰদ সদাশিৱ। নৰকত হন্তে ৰাখোঁতোক কুৰ্ম হৰি অপথ্য ভোজনে ৰাখোঁতোক ধনন্তৰী।
হে ৰাম ক্ষুধা তৃষ্ণ লোভ মোহ শীত উষ্ণ যত ঋষভ ঈশ্বৰে মোক ৰাখোঁতো সতত যজ্ঞে ৰাখোঁতোক মোক লোক কলংকত বলোভদে ৰাখোঁতোক দুৰ্গত কালত অনন্তে ৰাখোঁতোক মোক সৰ্পৰ বিষত ভগৱন্ত ব্যাসে ৰাখোঁতোক জ্ঞানত কৃষ্ণ হে ৰাম বুদ্ধে ৰাখোঁতোক পাখণ্ডৰ বিবাদত কল্কি ৰাখোঁতোক কলিমল পাতকত প্ৰভাতত গদাধৰি ৰাখোঁতোকে খবে ধেনু ধৰি গোবিন্দে ৰাখোঁতো আসংগৰে হে ৰাম পূৰ্বানে ৰাখোঁতোক শক্তি ধৰি নাৰায়ণে চক্ৰ ধৰি বিষ্ণুৱে ৰাখোঁতো মধ্য দিনে অপৰাণে মধুৰি পু ধৰি উগ্ৰ ধনু অহায়ানে মাধৱে মোক ৰাখোঁতোক পুনু হে ৰাম সন্ধ্যাকালে ঋষিকেশ ৰাখোঁতোক মোক অধৰাতি কালে পদ্মনাভে ৰাখোঁতোক পাছৰ ৰাতি ৰাখোঁতোক শ্ৰী বৎসলাঞ্চনে পৈতুষ কালত খৰ্গ ধৰি জনাৰ্দনে হে ৰাম উভয় সন্ধ্যাত ৰাখোঁতোক দামোদৰে ভগৱন্ত কালমূৰ্তি যিটো বিশ্বেশ্বৰে প্ৰলয় অগ্নি সম চক্ৰ তীক্ষ্ণ ধাৰ মাধৱ দেখে ভমিও নিৰন্তৰ দহিও দহিও মূৰ হতু হেনা যত শুকান বহ্নক বহ্নি দহে যেন মত হে কমুদকী গদা মাধৱৰ প্ৰিয়া গোবিন্দৰ দাস ভৈলো কৰিও কদয়া বজতো অধিক দিহ দেখি শুৱে ভিত যক্ষ ৰাক্ষস আদি যত কৰা চূৰ্ণাকৃত হে পাঞ্চজন্য মাধৱৰ প্ৰিয় হংস মোৰ হতু গণৰ লগায়ো হৃদিতংক হে ৰাম পেট ফিকা চক ঘূৰ যক্ষ ৰাক্ষস চন্দনাদ কৰি হবে খেদায়ো দূৰক শুনিও নন্দক খৰ্গ পৰ তীক্ষ্ণ ধাৰ প্ৰভুৱা দেখে হতু চেদিও আমাৰ হে হত চন্দ চৰ্ম প্ৰিয় মাধৱৰ দহিউক চকুচয় হতু কত কৰ হে ৰাম গ্ৰহ গণ কেতু হন্তে মিলে যিটো ভয় সৰ্পব্যাঘ ভূতাদিত জীৱা ভয় হয় শ্ৰীকৃষ্ণ নামৰ উপস্তৰ কীৰ্তনে
হবে হৃষ্ট নষ্ট মূৰ শোক এটি ক্ষণে ৰাম বেদময় গৰুড় কৃষ্ণৰ মুখ্য জান সমস্ত দুখত মুক কৰা পৰিত্ৰাণ বিশ্বহেনে ৰাখোন তোক চনাম উচাৰি সৰ্ব আপদত হন্তে ৰক্ষা কৰা হৰি মাধৱৰ নামৰ ৰূপ আয়ুধ বাহন পাৰিষদ গণ আৰু যতে কবাহন ৰাম মূৰ পান বুদ্ধি মন ইন্দ্ৰিয় গণ যত ইহবক ৰাখি উক সৰ্ব আপদত স্থূল সূক্ষ্ম প্ৰাণী যত আছে সংসাৰত ঈশ্বৰেহে শুই যেবে আছে স্বৰূপত এহি মতে মূৰ যত উপদ্ৰৱ মানে হবে নষ্ট শোক কৃষ্ণ নাম সুমৰণে যেবে স্বৰূপত এক নিৰ্বিকল্প হৰি মায়াৰে ভূষণ আদি ৰূপ আছে ধৰি সেহি সত্য সৰ্বজ্ঞ ঈশ্বৰে সদা মুক সৰ্বস্থানে সৰ্বৰূপে ৰক্ষা কৰন্তোক অধে উধে দশু দিশে বাইশৰে কোনো নৰসিংহ নামে ৰাখা নিৰন্তৰে অনখে বিদাৰিলা ঘোৰ হিৰণ্যকশিপু এহি মতে নখে বিদাৰিও মূৰ ৰিপু যাৰ নাদে লোকৰ গুচাইলা হবে ভয় নিস্তেজে সবা হাতে য কৈলা ক্ষয় ৰাম বিশ্বৰূপ বদতি শুনিও হৰি হয় এহি দিব নাৰায়ণ কব যদুৰ্জয় কহিলো তোমাত আকৌ ধৰিও হৰিখে জিনিবাহা অপয়াকে দৈত্য কণী শেষে এহি কব জক যিটো কৰিয়া ধাৰণ জাক জাক পতি কৰে চকুৰে দৰ্শন ৰাম চৰণে বা কদাচিত পৰশ কৰয় সিও জনা হবে ভয় মুক্ত হয় ৰাম ৰাজ ভয় বৰি ভয় গহ ভয় যত আদি ব্যাধি আদি যত আছে সংসাৰত কিছুৱে নপাৱে তাক জানিবা নিশ্চয় এহি মহাবিদ্যা যিটো হৃদয়ে ধৰয় পূৰ্বে এক আছিল কৌশিক নামে ঋষি তেওঁ মহাবিদ্যা ইটো ধৰিলা হৰিষি ৰাম মৰুভূমি মাজে তেওঁ প্ৰাণ কছাৰিলা বিদ্যাৰ প্ৰভাৱে পাছে মুকুতি লভিলা ৰাম একদিনা চিত্তৰথ গন্ধবৰ পতি পেচৰা গণ সমে ৰথে কৰে গতি কৌশিকৰ অস্তিশয় জৈত আছে পৰি তাহাৰৰ ওপৰে গৈলা দিব ৰথে চৰি ৰাম হেহি দুখে পুণ্য ক্ষয় ভৈল হেহি কালে
ৰথ হমে অধুমুখে পৰিল নিধালে পৃথিৱীত পৰি দুখে কৰে হাহাকাৰ কোন দুখে হেন গতি ভৈলে কোৱা পাছে বালখিল ঋষি সকলে কহিলা বৈষ্ণৱৰ অস্থিৰ ওপৰে তুমি গইলা আৰু তজু ৰথ নচলিব স্বৰ্গ পথ দেখা বৈষ্ণৱৰ কেনে তেজৰ সামৰ্থ এবে হেন কৰা অস্থি ছয় তুলি লোৱা সৰস্বতী জলে নিয়া আপুনি লগোৱা এবে সেই পুণ্য ইটো পাপ কৰি ক্ষয় এহি ৰথে চৰি যায় বা স্বৰ্গৰ নিলয় শুনি চিত্তৰথে বালখিলৰ বচন হিৰে তুলি লৈলা বৈষ্ণৱৰ অস্থিগণ ভক্তিভাৱে লগাই সৰস্বতীৰ জলত পৰম বিস্ময় তান মিলিল মনত নাম পাছে স্নান কৰি সেই পবিত্ৰ জলত স্বৰ্গে লৰি গলা চৰি দিব বিমানত উপনিগদতি শুনা অভিমন্যুহূত নাৰায়ণ কবজৰ মহিমা অদ্ভুত যিটো ইটো কবজক শুনে কমন যদিবা ধৰ ভাৱে কৰয় ধাৰণ তাহাঙ্ক সমস্ত প্ৰাণী কৰয় বন্দন সকলো ভয়ত হিতু হুয় মোচন বিশ্বৰূপ ব্ৰাহ্মণৰ হন্তে মহামতী এহি মহাবিদ্যাক জানিয়া সুৰপতি অসুৰ হব যিনি ঘূৰ সমৰত তলুকৰ লক্ষ্মীক ভুন্দিলা অব্যাহত ইটো কথা এহি মানে ভৈলা সমাপতি মহেন্দ্ৰৰ আগে বিশ্বৰূপ নিগদতি কৃষ্ণৰ কিংকৰে কহে ৰানকাম পাতক চাৰুক ডাকি বোলা ৰাম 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 কৃষ্ণৰ কিংকৰে কহে ৰানকাম পাতক চাৰুক ডাকি বোলা